নমস্কাৰ আটাইলৈ। মই ৰূপসী উন্নয়ন খণ্ডৰ খণ্ড উন্নয়ন বিষয়া নৱৰত্ন বাটোৱাৰী আৰু মোৰ লগত আমাৰ বি পি এম ৰকিবুল হুছেইন, আমাৰ এছিষ্টেণ্ট বি ডি অ' কৃষ্ণা বায়ন দাস আৰু আমাৰ সহকৰ্মী জেডিকুৰ আৰু নিজামুল আছে। মই এটা ৰিকুৱেষ্ট কৰাৰ কাৰণে আজি আপোনালোকক মই আমন্ত্ৰণ কৰিছোঁ। ৰিকুৱেষ্টটো হ'ল যে আমি আমাৰ ৰূপসী উন্নয়ন খণ্ডৰ এলেকাত ইতিমধ্যে আমি পি এম এ ৱাই পুৰণা ঘৰ, অল্ড পি এম এ ৱাই যিটো আগৰ, সেইটো আমি 10,016টা ঘৰ ইতিমধ্যে আমাৰ নিৰ্মাণ কাৰ্য চলি আছিল আৰু ইতিমধ্যে আমাৰ তাৰ ঘৰখিনি প্ৰায় সম্পূৰ্ণ হৈছে। এতিয়া 549টা ঘৰ আমাৰ এতিয়াও সম্পূৰ্ণ হোৱা নাই আৰু এই ঘৰকেইটাৰ ক্ষেত্ৰত আমি ইতিমধ্যে থাৰ্ড ইনষ্টলমেণ্ট আৰু তেওঁলোকৰ যিখিনি মজুৰি সেইখিনিও দিয়াৰ ব্যৱস্থা কৰিছোঁ। কিন্তু আমাৰ সন্মানীয় গাঁও পঞ্চায়তৰ সভাপতিসকল, গাঁও পঞ্চায়তৰ সমূহ ষ্টাফ আৰু আমাৰ উন্নয়ন খণ্ডৰ সমূহ ষ্টাফে উপৰজুপৰি ৰিকুৱেষ্ট কৰাৰ পিছতো আজিলৈকে 549টা পৰিয়ালে তেওঁলোকৰ ঘৰখিনি সম্পূৰ্ণ কৰি দিয়া নাই। এই সংক্ৰান্তত গাঁও পঞ্চায়তৰ পৰা সভাপতি সম্পাদকে চিঠিও ইছ্যু কৰিছে, জাননী দিছে তেওঁলোকক। আমি উন্নয়ন খণ্ডৰ পৰা জাননী দিছোঁ কিন্তু তেওঁলোকে ঘৰখিনি সম্পূৰ্ণ কৰা নাই। মই আপোনালোকৰ জৰিয়তে তেখেতসকললৈ এটা বিনম্ৰ অনুৰোধ জনাব খুজিছোঁ যাতে এই ঘৰখিনি তেওঁলোকে সোনকালে সম্পূৰ্ণ কৰি দিয়ে। তাৰপিছত আমাৰ আৰু এটা, তাৰপিছত আমি কাচ্চা হাউচৰ যিসকলৰ কেঁচা ঘৰ আছিল সেইসকলক আমাৰ চৰকাৰৰ তৰফৰ পৰা ঘৰ দিয়াৰ ব্যৱস্থা কৰিছিল আৰু তাত আমাৰ 6,783টা ঘৰ এতিয়া আছে। আৰু সেই 7,083টা ঘৰৰ ভিতৰত আমি এতিয়াও 567টা ঘৰ চেঞ্চনেই দিব পৰা নাই। বাকীখিনি আমি ইতিমধ্যে চেঞ্চন দিছোঁ আৰু ফাৰ্ষ্ট ইনষ্টলমেণ্টো আমি 4,000ৰ ওপৰত আমি মুকলি কৰি দিয়াৰ ব্যৱস্থা কৰিছোঁ। কিন্তু যিখিনি ঘৰ চেঞ্চন দিব পৰা নাই সেইখিনি ঘৰৰ বহুত বেনিফিচিয়াৰীয়ে তেওঁলোকৰ তথ্য আমাক সঠিকভাৱে দাখিল কৰা নাই আৰু এই তথ্যখিনি দাখিল কৰাৰ বাবে মই আপোনালোকৰ জৰিয়তে তেখেতসকলক অনুৰোধ জনাব খুজিছোঁ যাতে তেখেতসকলে তথ্যখিনি সংশ্লিষ্ট গাঁও পঞ্চায়তৰ সচিব আৰু জি পি চি বুলি কয় সেই গ্ৰাম পঞ্চায়ত সমন্বয়ক, তেখেতক নতুবা আমাৰ উন্নয়ন খণ্ডত জমা দিলেও আমি তেখেতসকলৰ কামখিনি কৰিব পাৰিম। কাৰণ এইখিনি কাম কৰিব নোৱাৰিলে আমাক ওপৰৰ পৰা খুব হেঁচা দি আছে যাতে ঘৰখিনি, আৰু দুখীয়া হওক মানুহে ঘৰ পোৱাৰ পিছত সম্পূৰ্ণ নকৰিলে খুব বেয়া লগা কথা। গতিকে এইটো মই অনুৰোধ জনাব খুজিছোঁ এই 567গৰাকী হিতাধিকাৰীক, তেওঁলোকে যাতে চেঞ্চন কৰাৰ কাৰণে তেওঁলোকৰ যিখিনি ডকুমেণ্টছ এইখিনি প্ৰত্যক্ষভাৱে যাতে আমাক জমা দিয়ে। তৃতীয়তে আমি আমাৰ আৰু এটা আমি আঁচনি লৈছোঁ, আমাৰ সন্মানীয় ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীদেৱে প্ৰত্যেকটো গৃহহীন পৰিয়ালক গৃহ দিয়াৰ যি পৰিকল্পনা কৰিছে সেই পৰিকল্পনাৰ আধাৰত আৱাস প্লাছ যি এডিশ্যনেল ঘৰ, এইখিনি যিখিনি 18 চনত যিহেতু কৰা হৈছিল সেইখিনি ঘৰো এতিয়া আমাৰ পূৰ্ণদ্ৰমে কাম চলি আছে। তেওঁলোকৰ মেপিং, জব কাৰ্ড মেপিং কৰাৰ পৰা আদিকে ধৰি ৰেজিষ্ট্ৰেশ্যন জিঅ'টেক আৰু তেওঁলোকক ফাৰ্ষ্ট ইনষ্টলমেণ্ট দিয়াৰ কথা। আৰু এই ঘৰখিনি আমি অহা 20 তাৰিখৰ ভিতৰত 100% চেঞ্চন দিব লাগিব। আমাৰ এতিয়া 12,971টা ঘৰ এতিয়া আমাৰ আছে, তাৰ পৰা আমি কিছুমান ঘৰ ডিলেট হৈছে, তেওঁলোকৰ ঘৰ পাইছিল আগতে বা কোনোবাৰ হয়তো পৰিয়ালত চাকৰি আছে বা কোনোবাৰ ইতিমধ্যে পকী ঘৰ থকা কাৰণে সেই পৰিয়ালৰ কেইটা বিয়োগ কৰি 12,540টা ঘৰ আমাৰ আছে। আৰু ইয়াৰ পৰাও কিছু ঘৰ ইন এলিজিবল, অযোগ্য বুলি বিবেচনা হয়তো কৰি আছে তেওঁলোকে, গাঁও পঞ্চায়তৰ সভাপতি বা সচিব বা তেওঁলোকৰ বডি কাৰ্যকৰী সমিতিয়ে চাই মেলি লগত আমাৰ গাঁও পঞ্চায়তৰ যিখিনি আমাৰ কৰ্মচাৰী আছে তেওঁলোকেও এই ক্ষেত্ৰত বা আমাৰ টেকনিকেল মানুহো আছে গাঁও পঞ্চায়তত, তেওঁলোকেও চাই পেলাই আৰু কিছুখিনি ইয়াৰ পৰা কৰ্তন হ'ব যিখিনি অযোগ্য নহয় বেনিফিচিয়াৰী। এই বেনিফিচিয়াৰীখিনিকো আমি অনুৰোধ জনাব খুজিছোঁ, একেবাৰে বিনম্ৰ অনুৰোধ জনাব খুজিছোঁ যাতে তেওঁলোকে আমাক আজিৰ ভিতৰত তেওঁলোকে যাতে এই তথ্যখিনি আমাক দিয়ে, যিখিনি তথ্য জব কাৰ্ডৰ আমি আধাৰ লিংক কৰাৰ কাৰণে আমাৰ জৰুৰী আৰু তেওঁলোকৰ বেংক ডিটেইলছ এইখিনি দিয়াৰ কাৰণে আমি অনুৰোধ জনাব খুজিছোঁ। কাৰণ 100% চেঞ্চন এই 20 তাৰিখৰ ভিতৰত হ'ব লাগিব। আৰু আপোনালোকক আৰু এটা আমি ভাল খবৰ দিব খুজিছোঁ যে 20 তাৰিখৰ পিছত আমি আমাৰ
মাননীয় ঊর্ধ্বতম কর্তৃপক্ষক আমি অবগত করিম। 20 তারিখের পিছত যিখিনি একেবারে পাবলগা বেনিফিসারি রই গল সেইখিনিও আমি 20 তারিখের পিছত ঊর্ধ্বতম কর্তৃপক্ষক আমি জানাব পারিম। সেইখিনি ঘরও আমার মাননীয় প্রধানমন্ত্রী মহোদয়ে দিয়ার ব্যবস্থা করিব, কারণ 100% গৃহহীন পরিয়ালে ঘর পাব লাগিব বলে তেখেতে ইতিমধ্যে কইছে আর ব্যবস্থাও লই আছে। সেই ব্যবস্থার আত ধরিয়ে আমি কব খুঁজছো যদি আমি সেনশন করব নোৱাৰো সময়ত তেতিয়া সেইখিনি হিতাধিকারী হয়তো রই যাব পারে, গতি রই যাতে না যায় তার বাবে মই আপনাদেরকে সানুনয় অনুরোধ জানাইছো। আপনাদের জড়িয়ে প্রত্যেকগৰাকী হিতাধিকারিয়ে খবরটো পাব লাগে আর আজিয়ে আমাক এই তথ্যখিনি দিব লাগে। সেই কারণে ততাতৈয়াক আপনাদের আমন্ত্রণ করছো, আপনাদেরও মোৰ আমন্ত্রণের প্রতি সঁহারি জানাইছে, তার কারণে আপনাদের ধন্যবাদ। মই আপনাদের যোগে জানাব খুঁজছো যাতে প্রত্যেকগৰাকী হিতাধিকারী প্রত্যক্ষভাবে এই তথ্যখিনি আমার গাঁও পঞ্চায়েতের কার্যালয়ত জমা দিয়ে আর আমাক 20 তারিখের ভিতর সেনশন করার সুবিধাকণ দিয়ে। যদি তেওঁলোকে দেরি করে তেতিয়া আমি রেজিস্ট্রেশন পঞ্জীয়ন করা আর জিওটেক করার ক্ষেত্রে আমার দেরি হয়ে যাব পারে, যার ফলত আমি 20 তারিখে 100% সেনশন করব নোৱাৰিব পাৰো আর সেইটো হলে আমার যথেষ্ট অসুবিধা হব, হিতাধিকারীখিনি বঞ্চিত হব পাৰে হয়তো। গতি তার কারণে আমি প্রতিগী হিতাধিকারীক অনুরোধ জানাইছো তেওঁলোকৰ এই সুবিধাটো লওয়ার কারণে, গৃহ নির্মাণের ব্যবস্থাটো করার কারণে, আমার যিখিনি যাবতীয় কাম সেইখিনি করার কারণ সুবিধা দিয়ার কারণে তেওঁলোকে তথ্যখিনি আমাক জমা দিয়ক। এইখিনিয়ে মই আপোনালোকৰ জৰিয়তে সকলোকে অনুরোধ জানাব খুঁজছো। আর কোনো হিতাধিকারীয়ে যাতে গৃহ পোৱাৰ নামত কতোৱে যাতে কারো কাকোৱে যাতে কোনো ধরনের উপঢোকন নিদিয়ে, আর যদি কোনোবাই উপঢোকন দিব লব বিচাৰে সেইটো ক্ষেত্রত তেওঁলোকক এটা টোল ফ্রি নম্বর দিয়া আছে, এই টোল ফ্রি নম্বরটো তেওঁলোকে যোগাযোগ করিলে তেওঁলোকে লগে লগে গম পাব। কোনোবাই যদি এই ক্ষেত্রত হিতাধিকারীর পৰা পয়সা দাবি করব খোঁজে তেতিয়া হলে 1800 111 1 1 1 1 800 111 1 8 1 1 1 এই নম্বরটোত ফোন করলে তেওঁলোকক যিয়ে পয়সা অনীতিগতভাবে দাবি করে তেওঁ হয়তো শাস্তির সম্মুখীন হব। মই অনুরোধ জানাইছো সকলকে যাতে প্রত্যেকে PMYৰ গৃহখিনি আমার রূপশ্রী উন্নয়ন খণ্ডত যাতে ভালকৈ করার বাবে সকলে সহযোগ করে, আর আপনাদের সহযোগত যাতে আমার উন্নয়ন খণ্ড এলাকাটোত এটাও গৃহহীন পরিয়াল না থাকে সেইখিনি যাতে করিব পারো তাত আপনাদের সহায় করে, এইখিনি বাবে মই আপনাদের মোর বিনম্র অনুরোধ জানাই। মই মোৰ এইখিনি কথা কোৱাৰ কাৰণে আপনাদের আমন্ত্রণ করেছিলাম।